আজি ৰাতিপুৱাৰে পৰা মনটো একেবাৰে ভাল লাগি থকা নাই। কাৰণটো এটাই, মা আজি ঘৰলৈ যাবগৈ। মোৰ লগত থকা মাৰ বহুদিনেই হ'ল, ক'তনো আৰু সদায় থাকিব পাৰিব? বিহুটো আহি ওচৰ পালেহিয়ে নহয়, ৰাতিপুৱাতে বাইদেউ ক'লে যে মাৰকো লৈ আহিম আৰু তোৰ নতুন ঘৰটোও বোলে চাই আহিম। মই বোলো আহ, নতুন ঘৰনো কি, যেনে তেনে সোমাই আছোঁ, বস্তু একো ল'বলৈ হোৱাই নাই। তথাপিও তেওঁ আহিম বুলি ক'লত বহুত বেছি ভাল লাগিলে। বাইদেউ অকলে অহা নাই, জিমিও লগতে আহিছে। আৰু ৰাতিপুৱাতে মেঘাবাই ফোন কৰিছিলে, তেতিয়া মই ক'লোঁ যে মন ভাল নাই অ' মা, আজি যাবগৈ, বিহুৰ সময়ৰ কথা, এখন ঘৰত কিমান বেছি কাম থাকে, লগতে তাই এগৰাকী বিউটিচিয়ান, ভাবকচোন কিমান বেছি ব্যস্ততা। সকলোবোৰ কাম পিছ পেলাই তাই মোৰ ওচৰলৈ দৌৰ মাৰি আৰু এই বেমাৰ আজাৰ এইবোৰৰ কাৰণে ফেচিয়েল বহুত দিন হ'ল কৰাই হোৱা নাই। তাকে তাই ক'লে যে যামে যিহেতু আজিতে তোমাৰ ফেচিয়েলটো মই কৰাই দি থৈ আহিব পাৰিম দিয়া। মই বোলো ঠিক আছে তেন্তে হ'ব, সেইটো কাৰণে আকৌ বেলেগ এটা সময় তাইৰ ৱেষ্ট নকৰোঁ আৰু আজি মই যিহেতু ফ্ৰী আছোঁ ভাবিলোঁ আজি ফেচিয়েলটো কৰাই লওঁ। এটা সঁচা কথা, তাইৰ হাতেৰে যেতিয়া মই ফেচিয়েলটো কৰাইছোঁ তেতিয়াৰে পৰা মই কাৰো পৰা আৰু ফেচিয়েল কৰি পোৱা নাই, খুব স্মুথলি কামবিলাক কৰে। আৰু তাইৰ কামৰ প্ৰতি যিটো আগ্ৰহ মোৰ বহুত বেছি ভাল লাগে, যিকোনো কাম বহুত বেছি হেঁপাহেৰে কৰে। তাইৰ লগত আচলতে মই এটা শ্বুটৰ পৰাহে চিনাকি হৈছিলোঁ। তাই খুব এগৰাকী ভাল মেকআপ আৰ্টিষ্ট হয় আৰু জন্মাষ্টমীৰ আগে আগে এটা শ্বুট কৰাইছিলোঁ আৰু খুব স্মুথলি তাই মেকআপ কৰে আৰু খুব কম সময়ৰ ভিতৰতে তাই মেকআপটো কৰি শেষ কৰি দিয়ে। আৰু তেতিয়া একেবাৰে ভবা নাছিলোঁ যে আমাৰ সম্পৰ্কটো ইমান বেছি গধুৰ হ'ব। সঁচাকৈ সেইদিনাখন এটা শ্বুটত আমি যিমানখিনি কথা পাতিবলগীয়া হয় এটা দিনত, নৰ্মেলি আমাৰ সেই কথাখিনিহে পতা হৈছিলে, কিন্তু তেতিয়া তাইও ভবা নাছিলে, ময়ো ভবা নাছিলোঁ যে আমি আজি ইমান বেছি ভাল আমাৰ এটা সম্পৰ্ক হ'ব বুলি পেলাই। আৰু তাইৰ কামখিনি মোৰ বহুত বেছি ভাল লাগে। আৰু এতিয়া মই যদি ক'ৰবাত যাবলৈ হয়, কিবা যদি ইভেণ্ট থাকে বা ক'ৰবাত পাৰ্টি মেকআপ লাগে, সদায় মই মেঘাবাৰ পৰাই মেকআপ লওঁ। আৰু তাইৰ ঘৰ হৈছে চাংচাৰিত আৰু আপোনালোকেও এবাৰ তাইৰ পৰা মেকআপ লৈ চাব পাৰে যদি হে বিয়াৰ কাৰণে আপোনালোকক মেকআপ লাগে, নতুবা পাৰ্টি মেকআপ হওক বা আপোনালোকৰ যিকোনো ইভেণ্টৰ কাৰণে যদি মেকআপ লাগে এবাৰ তাইৰ পৰা লৈ চাব লাগে। মই দৃঢ়তাৰে ক'ব পাৰোঁ আপোনালোকে খুবেই বেছি ছেটিছফাইড হ'ব, কাৰণ খুব কম সময়ৰ ভিতৰত তাই খুব ধুনীয়া এটা লুকছ দিয়ে আৰু যেনেকুৱা আপোনালোকক লাগে তেনেকুৱাকৈ দিয়ে আৰু বহুত বেছি ভাল লাগে। আৰু তাইক কণ্টেক্ট নাম্বাৰটো কিন্তু মই ডিছপ্লে কৰি থৈ দিয়া আছে, যদিহে আপোনালোকে তাইৰ পৰা মেকআপ ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে। আৰু কেনেকুৱা লাগিলে তাইৰ মেকআপটো ক'বলৈ নাপাহৰিব। আৰু এয়া জিমি, জিমিও আহিছে, লগতে মেঘা বা বাইদেউ জিম্মি সবেই মিলি পেলাই কি কথা পাতিছে সিহঁতেহে জানে। আৰু তাই কৈছে যে বস্তু দেখোন একো নাইয়ে। মই বোলো হয়তো একো লোৱাই হোৱা নাই। এয়া চাওকচোন, মানি প্লেন কেইটামান লগাই থৈ দিয়া আছে আৰু ইনডোৰ প্লেন্টছ কেইটামান আনি থৈ দিয়া আছে। মই ইমানো টাইম পোৱা নাই যে মই পটকেইটা আনিব যাবও টাইম পোৱা নাই। আৰু এইফালে মা পাকঘৰত যোৱাৰ আগে আগে হেনো কিবা এটা বনায়। মই বোলো মালপোৱা কেইটামান বনা, মাৰ হাতৰ মালপোৱা কেইটা মানে সাংঘাতিক টেষ্টি, ইমান বেছি ভাল পাওঁ, খাই পেলাই গম নাপাওঁ। আৰু ঘৰৰ পৰা আহোঁতে দেউতাই চাউল, দাংবডি, নেমু, বিলাহী, ঢেৰ কিবা কিবি দি পঠিয়াইছিলে, তাকে উলিয়াই কৰি থৈ দিলোঁ। আৰু লগে লগে মাহঁতো যাবলৈ ওলালে, ওলাওঁতে মই বোলো আগবঢ়াই থৈ আহোঁ। মেঘাবাও আহিছে, মেঘাবা, মই, মা, বাইদেউ গোটেইকেইটা আহিছোঁ আৰু মই গাড়ী চলোৱা নাই, অকণমান বেমাৰৰ কাৰণে প্ৰব্লেম হৈ আছে, সেইটো কাৰণে আমাৰ দাদা এজনে গাড়ীখন চলাই আহিছে। আৰু তেওঁলোকৰ কাৰণে আচলতে এটা ছাৰপ্ৰাইজ, বাইদেউ সুধি আছে ক'ত আহি আছোঁ, অহা ৰাস্তাটোৰে দেখোন অহা নাই। আপোনালোকেও চাগে ভাবিছে ন মই কোলৈ আহি আছোঁ বুলি পেলাই, বেছি সময় নকৰোঁ, ক'ত আহিছোঁ মই আপোনালোকক দেখুৱাম। কিন্তু বাইদেউ এটাই চিন্তা যে ক'ত আহি আছোঁ, এতিয়ালৈকে তেওঁ মানে সেইটো কথাই গম পোৱা নাই। তাৰপাছতে যেতিয়া তাইক দেখিলে, মানে আমি আহিছোঁ মুনুৰ ঘৰলৈকে, মুনুক দেখা পোৱা মাত্ৰকে আৰু বুজিবলৈ বাকী নাথাকিলে, মুনুৰ বিয়া দিয়া নতুন ঘৰখনলৈ আমি আহিছোঁ আৰু মা বাইদেউ সকলো আহিছে। আৰু মুনুৰ বিয়াটো কিন্তু মেঘাবাই মেকআপ কৰিছিলে দেই, বাইদেউ খোজৰ স্পীড একেবাৰে শ্ল', কিন্তু মুনুক দেখা পাই আজি অকণমান স্পীডলি খোজকাঢ়িছে, মানে তাইক বহুদিনৰ মূৰত লগ পাইছে যে সেইটো কাৰণে। আৰু আজি ভিডিঅ'টো বৰ বিশেষ দীঘলীয়া নকৰোঁ, ইমানখিনিতে আজি ভিডিঅ'টোৰ পৰা মই ল'ব বিচাৰিছোঁ বিদায়। কিন্তু তাৰ আগতে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে বিহুৰ প্ৰস্তুতি কেনেকুৱা চলিছে, পিঠা পনা ব্যৱস্থা হওক, কাপোৰ কানি হওক, বা গোটেইখিনি যোগাৰ হৈছেগৈনে, কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। আৰু এইখিনিতে আজি ভিডিঅ'টোৰ পৰা মই কুঁহিয়া ল'ব বিচাৰিছোঁ বিদায়। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম, গতিকে তেতিয়ালৈকে চাই থাকিব মোৰ ইউটিউব চেনেল কুহি ডাবল টি। আৰু যিসকলে মোৰ পেজৰ পৰা চাই আছে আপোনালোককো জনাইছোঁ বহুত বহুত বেছি ধন্যবাদ। তেন্তে আজিলৈ লৈছোঁ বিদায়, টাটা, বাবাই, লাভ ইউ অল, হেভ এ নাইচ ডে, বাবাই।